Hello everyone and welcome to the Educa. আপোনালোকৰ এক্সাম আহি আছে এডিআরই আৰু এই এক্সামটো অহাৰ আগতে মই দুটামান কথা আপোনালোকৰ লগত শেয়ার কৰিবলগীয়া আছিল যাৰ কাৰণে আজি মই এই ভিডিওটো বনাইছো সো আজি আমি ডিসকাস কৰিম যে আপোনালোকে যে এক্সাম আহি আছে যেটো আপোনাৰ 29 ৰ আছে আৰু এই যে 15 তাৰিখে যেটো এক্সাম আছে তাৰ আগত আপোনালোকে কি কৰিব এতিয়া আমাৰ আজিটো 12 তাৰিখ হলে এইকেইদিনত আপোনালোকে কি কৰিব বা যদি একচুৱেলি এটো এসপ্তাহমানৰ আগতে আপোনালোকে কৰিব লাগিছিল এতিয়াতো আমাৰ 3 দিনে আছে এক্সামটোলে আজি যেটো 12 তাৰিখ তো সেইটো কাৰণে আমি চাওঁ আজি যে আমি আজি কি কি কৰিম সেই এক্সামটোৰ কাৰণে আমি কি কি কৰিব লাগে একচুৱেলি সেইখিনি কথা আমি আজি ডিছকাছ কৰিম সো যেতিয়া আমাৰ এক্সাম ওচৰ চাপে আমি এটা কামেই কৰোঁ সেইটো হৈছে ৰিভিজন এতিয়া ৰিভিজন আপোনালোকে বেলেগ বেলেগ প্ৰকাৰে কৰিব পাৰে কোনোবাই হয়তো নিজৰ নোটছৰ পৰা কৰিব পাৰে কোনোবাই হয়তো ক'ৰবাৰ ৱেবছাইট বা ইউটিউব ভিডিঅ' বা এম চি কিউৰ পৰা কৰিব পাৰে আপোনালোকে ৰিভিজন ক'ৰ পৰাই কৰক সেইটো মোৰ প্ৰব্লেম নাই কিন্তু ৰিভিজনটো য'ৰ পৰাই কৰে লাগে কিন্তু আপোনাৰ ৰিভিজনটো যিখিনি আপুনি অলৰেডি পঢ়িছে সেইখিনিকে আকৌ আপুনি দুবাৰ পঢ়িব লাগে সেইটোকে ৰিভিজন বুলি ক'ব যদি আপুনি নতুন বস্তু এটা কমপ্লিটলি নিউকৈ পঢ়িছে সেইটো ৰিভিজন কেতিয়াও নহ'ব দুই নম্বৰ কথাটো হৈছে যে আপোনালোকৰ মক টেষ্ট আপোনালোকে দিবলৈ বিচাৰি ফুৰিছে ক'ৰবাৰ পৰা মক টেষ্ট লাগে য'ৰ পৰা মক টেষ্ট লাগে মক টেষ্টটো আপোনালোকে দিব পাৰে কোনো প্ৰব্লেম নাই কিন্তু এতিয়া আমাৰ 12 তাৰিখ হ'ল আজি 12 তাৰিখৰ এতিয়া মই ভাবোঁ যে আপোনালোকে এতিয়া বৰ্তমান মক টেষ্ট দিয়াৰ কোনো প্ৰয়োজন নাই আৰু মক টেষ্ট যদিও কোনোবাই দিব বিচাৰিছে বা 29 তাৰিখৰ এক্সামটোৰ কাৰণে যদি দিব বিচাৰিছে এনেকুৱা নহয় যে আপোনালোকে অকল এডিআরই এক্সামৰ কাৰণে দিব বেলেগ এক্সামৰ পৰা মানে বেলেগ এক্সামত যিখিনি মক টেষ্ট আছে বেলেগ এক্সামৰ যিখিনি মক টেষ্ট আছে ইয়াৰ যিটো ষ্টেণ্ডাৰ্ড মানে এইটো লেভেলৰ এডিআরই লেভেলৰ যদি বেলেগ এক্সামো আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হওক বা ষ্টেট গভৰ্ণমেণ্টৰ হওক তাৰো আপোনালোকে মক টেষ্ট আপোনালোকে প্ৰেক্টিছ কৰিব পাৰে মক টেষ্ট ইয়াৰ অৰ্থটো হৈছে জাষ্ট প্ৰেক্টিছ কৰা তাৰ বাহিৰে অন্য একো নহয় বা নিজকে পৰীক্ষা কৰা কোনো এইটো চেঞ্চ নবনিব হয় নি কাৰণ আপোনালোকে সেইখন এক্সাম পেটাৰ্ণ বেলেগ হ'ব পাৰে সেইখন মক টেষ্টৰ যিখন কুৱেশ্যন পেপাৰ আছে তাৰ এক্সাম পেটাৰ্ণটো কুৱেশ্যন পেটাৰ্ণটো বেলেগ হ'ব পাৰে আপোনালোকে যিটো এডিএট আহিব সেইটো বেলেগ হ'ব পাৰে পেটাৰ্ণো বেলেগ হ'ব পাৰে আৰু যিজনে কুৱেশ্যন পেপাৰ কাটিব তেওঁৰ থিংকিংটো বেলেগ হ'ব পাৰে সো ৰিভিজন আৰু মক টেষ্ট এই দুটা আপোনালোকে কৰিব আৰু নতুন বস্তু একো এড নকৰিব এনেকুৱা নহয় যে আপোনালোকে ইউটিউবত কিবা এটা নন দেখিলে কোনোবাই ইউটিউবত নতুনকৈ কিবা এটা পঢ়াই আছে আজিকালিতো এতিয়া ইউটিউবটো যিহেতু আমাৰ এক্সাম ওচৰ চাপিছে সেইকাৰণে ইউটিউবত আপোনালোকে 100,000টা ভিডিঅ' পাব হয়নে সো সেইখিনি আপোনালোকে নতুন নিউ নতুন কনচেপ্ট নতুন থিয়ৰী নতুন আইডিয়াছ আপোনালোকে নিজৰ মগজুত ইনক্লুড নকৰিব যিমান পাৰে ৰিভাইজ কৰক যিখিনিকে পঢ়িলে সেইখিনি 10 বাৰ 20 বাৰ 50 বাৰ পঢ়ক সেইখিনি আপোনালোকক বেছি ফল দিব আৰু লাষ্টত মই আৰু দুটা কথা ক'বলৈ ওলাইছোঁ সেইটো হৈছে আপোনালোকৰ হেল্থ আমি বহুতখিনি কথা আমি ইগন'ৰ কৰোঁ কিন্তু এইখিনি ইগন'ৰ কৰিবলগীয়া কথা নহয় এইখিনি আপোনালোকক বস্তুটো এফেক্ট কৰিব আপোনালোকৰ ৰিজাল্টত এফেক্ট কৰিব আপোনালোকৰ পাৰফৰ্মেঞ্চত এফেক্ট কৰিব যেনেকৈ ক্ৰিকেট খেলাৰ তো এইটো যেনেকৈ মেণ্টেলি এটা প্ৰেছাৰ চ' মেণ্টেলি ষ্ট্ৰেছ নল'ব পৰীক্ষাৰ আগদিনাখন আপোনালোকে একো নপঢ়িব পৰীক্ষাৰ আগদিনাখন নপঢ়িব কিতাপ পত্ৰ নচুবেচ বন্ধ কৰি থৈ দিব তলাত আলমাৰি তলা মাৰি থৈ দিব জাষ্ট আপোনালোকে কি কৰিব কিবা মুভি চালে কিবা আপোনাৰ ভাল লগা কাৰ্টুন চালে যি মন যায় ভাল লগা কিবা এটা বস্তু আপোনালোকে হঁহাৰ বস্তু বা কমেডি যিয়ে ভাল লাগক লাগিলে সেই বস্তুটো আপোনালোকে চাব পাৰে সেইদিনা মানে মই এইটোৱে ক'ব বিচাৰিছোঁ যে এক্সামৰ আগদিনা কমপ্লিটলি ৰিলেক্স কৰক ভাল খাদ্য খুৱাওক ভালকৈ শুৱক এনেকুৱা নহয় যে 4 ঘণ্টা শুইছে আৰু গোটেই বাকী একদম পূৰা পঢ়িছে 18 ঘণ্টা পঢ়িছে 20 ঘণ্টা পঢ়িছে একো লাভ নাই বৰঞ্চ আপোনালোকৰ লোকচানে হ'ব যিখিনি অলৰেডি আপোনালোকে পঢ়িছে সেইখিনি আপোনালোকৰ পাহৰিহে যাব চ' সেইটো কাৰণে ইমানখিনিয়ে মই আজি এইকেইটা কথা আপোনালোকক ক'বলগীয়া আছিলে মই ভাবি আছিলোঁ এক্সাম ভিডিঅ'টো বনাম বুলি কিন্তু সময় পোৱা নাছিলোঁ চ' ইমানখিনি আছিলে আই হোপ আমি যি ডিছকাছ কৰিলোঁ আপোনালোকে ভালদৰে বুজি পাইছে আৰু আমি মই আশা কৰিম যে আপোনালোকৰ এক্সাম ভালেই হওক আৰু মই যদি আৰু কিবা থাকে মই আপোনালোকক জনাই থাকিম থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এভৰিৱান গুড নাইট টেক কেয়াৰ